নমস্কাৰ সকলোলৈ মই শুভকামনা জনাইছোঁ বিশেষকৈ শুভকামনা জনাইছোঁ সেইসকল নৱ প্ৰজন্মৰ বন্ধু বান্ধৱীলৈ যিসকলে অহা পোন্ধৰ তাৰিখে তৃতীয় শ্ৰেণীৰ পৰীক্ষাৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হ'ব এই পৰীক্ষাৰ জৰিয়তে আমি প্ৰায় চাৰে সাত হাজাৰতকৈও অধিক পদবী অসম চৰকাৰত থকা তৃতীয় শ্ৰেণীৰ চাকৰিৰ পদ পূৰণৰ বাবে আমি চেষ্টা চলাম অসমত ইমান ডাঙৰ পৰীক্ষা আগত কেতিয়াও হোৱা নাছিল এঘাৰ লাখ ছাত্ৰ ছাত্ৰীয়ে পোন্ধৰ ছেপ্টেম্বৰত পৰীক্ষাত অৱতীৰ্ণ হ'ব মই অলপ আগতে লিষ্টখন চাইছিলোঁ এঘাৰ লাখ তেইছ হাজাৰ পৰীক্ষাৰ্থী হ'ব চেণ্টাৰ হ'ব দুহেজাৰ তিনিশ পাঁচটা যদি আমি মেট্ৰিক পৰীক্ষাক চাওঁ মেট্ৰিক পৰীক্ষাই হ'ল অসমৰ সকলোতকৈ ডাঙৰ পৰীক্ষা আৰু বেছি ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিয়ে এই পৰীক্ষাটো মেট্ৰিকতকৈ তিনি গুণ হ'ব আৰু তেইছশ পাঁচটা কেন্দ্ৰত পৰীক্ষা পতা আৰক্ষী মোতায়ন কৰা চেণ্টাৰ ইনচাৰ্জ এটা বৃহৎ কৰ্মযোগ্য মই আশা কৰোঁ সকলোৰে সহযোগত এই পৰীক্ষা সুকলমে অনুষ্ঠিত হ'ব কোৱাৰ প্ৰয়োজন নাই কিন্তু তথাপিতো আকৌ এবাৰ কৈছোঁ যে আৰক্ষীৰ পৰা চিভিল প্ৰশাসন সকলো সচেষ্ট হৈ থাকিব কোনো পৰীক্ষাৰ্থীয়ে যাতে কোনো কাৰণতে অসৎ উপায় অৱলম্বন কৰিব নোৱাৰে মই আকৌ কৈছোঁ মেৰিটত মই চাকৰি পাইছোঁ ক'ব খুব সহজ কিন্তু মেধাৰ ভিত্তিত পৰীক্ষা পতা কিমান কঠিন কাম তাক আমি আজি পদে পদে উপলব্ধি কৰোঁ তেইছশ পাঁচটা চেণ্টাৰ এঘাৰ লাখ পৰীক্ষাৰ্থী এঘাৰ লাখ তেইছ হাজাৰ পৰীক্ষাৰ্থীক ৰাইজে সহযোগিতা কৰিব যাতে এই পৰীক্ষাটো আমি সুন্দৰ আৰু সুকলমে সমাধান কৰিব পাৰোঁ আজি আমাৰ ৰাজ্যৰ কেবিনেটৰ বৈঠক আছিল মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰশীল অসম এই আঁচনিটোৰ জৰিয়তে আমি অসমৰ যুৱ প্ৰজন্মলৈ দুই লাখ টকাকৈ ক্ষুদ্ৰ উদ্যোগ বা ব্যৱসায় কৰিবৰ বাবে আগবঢ়াওঁ ইয়াৰ এক লাখ টকা ৰাজ সাহাৰ্য আৰু এক লাখ টকা লোন আজি আমাৰ কেবিনেটে এই বছৰৰ বাবে পঁচিছ হাজাৰ যুৱকৰ এখন তালিকাত অনুমোদন জনাই অহা তিনি নৱেম্বৰত যুৱক যুৱতীসকলক আমি মাতি আনি খানাপাৰাত আঁচনি অনুসৰি তেওঁলোকৰ প্ৰাপ্যৰ প্ৰথম কিস্তিৰ ধন আগবঢ়াম ভৱিষ্যতে আমি আৰু পয়সত্তৰ হাজাৰ যুৱক যুৱতীক এই আঁচনিৰ অধীনলৈ আনিবৰ বাবে আমি প্ৰচেষ্টা চলাম অৰ্থাৎ এক লাখ চৰকাৰী চাকৰিয়ে নহয় এক লাখ ল'ৰা ছোৱালীক আত্মসংস্থাপনৰো আমি সুবিধা দিয়াৰ ক্ষেত্ৰত আগবাঢ়িছোঁ যিসকল প্ৰাৰ্থী আজি চূড়ান্ত হ'ল তেওঁলোকে নিজৰ বিষয়ে গম পাবই যে এই আঁচনিৰ বাবে মই নিৰ্বাচিত হ'লোঁ নিজৰ নিজৰ জিলাত তেওঁলোকে তিনিটা দিন প্ৰশিক্ষণ ল'ব লাগিব যাতে আঁচনিটোৰ বিষয়ে বুজিব পৰা যায় আৰু তিনি নৱেম্বৰত আমি খানাপাৰা ভেটেনেৰী খেলপথাৰত মাতি আনি সকলোকে এই ধনৰাশি পঁচিছ হাজাৰ নিৰ্বাচিত যুৱক যুৱতীক এই ধনৰাশি আমি আগবঢ়াওঁ আজি মই বি বৰুৱা কলেজলৈ গৈছিলোঁ বি বৰুৱা কলেজে কিছুদিন আগতে অটনমাছ কলেজ স্বায়ত্তশাসিত মহাবিদ্যালয়ৰ মৰ্যাদা পালে লগতে এ ডাবল প্লাছ তেওঁলোকে পাবলৈ সক্ষম হৈছিলে আজি মহাবিদ্যালয়খনলৈ গৈ মহাবিদ্যালয়ৰ পৰিয়ালক তেওঁলোকৰ অসাধাৰণ সফলতাৰ বাবে কৃতজ্ঞতা আৰু অভিনন্দন জনালোঁ অসমৰ প্ৰতিখন মহাবিদ্যালয় এনেকৈ যাতে আগবাঢ়ি যাব পাৰে তাৰ বাবে মই সকলো অসমৰ মহাবিদ্যালয়ৰ লগত জড়িত অধ্যক্ষ অধ্যাপক অধ্যাপিকা সকলোকে অনুৰোধ কৰিলোঁ বি বৰুৱা কলেজ আজি আমাৰ বাবে এক আদৰ্শ আৰু এই বি বৰুৱা কলেজৰ কলেজে যি আমাক আদৰ্শ দেখুৱালে তাক যদি আমি অনুসৰণ কৰোঁ আমি আৰু আগুৱাই যাব পাৰিম ইতিমধ্যে অসমৰ আন কেইবাখনো মহাবিদ্যালয়ে এ ডাবল প্লাছ পাইছে এই মহাবিদ্যালয়সমূহতো কেতিয়াবা যোৱাৰ বাবে মই আশা আৰু আগ্ৰহেৰে বাট চাম আজি আমাৰ কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হ'ল যোৱা কিছুদিন ধৰি অসমৰ সংবাদ মাধ্যমত শিৰোনাম দখল কৰি থকা খবৰটোৱে আছিল ষ্টক ট্ৰেডিং অৰ্থাৎ কিছুমান লোকে অসাধুভাৱে সাধাৰণ ৰাইজৰ টকা পইচা সংগ্ৰহ কৰি ষ্টকত ট্ৰেডিং কৰাৰ নামত মানুহক ঠগ আৰু প্ৰৱঞ্চনা কৰি আহিছিল মই এটা নিজৰ সৰু কথা কৈছোঁ কেইটামান দিন আগতে এখন মই অনুৰোধ পত্ৰ পাইছিলোঁ ঠিক লিখিত নহয় এজন ব্যক্তিৰ জৰিয়তে এটা অনুৰোধ পাইছিলোঁ যে কিছু এনেকুৱা ধৰণৰ ট্ৰেডিং কোম্পেনী নাম এটা ট্ৰেডিং কোম্পেনীৰ আছিলে যে এই ট্ৰেডিং কোম্পেনীটোৱে মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিত এক কোটি টকা দিব বিচাৰে মোৰ অলপ সন্দেহ হ'ল যে অসমত এনেকুৱা কোন কোম্পেনী আছে যোনে চি এম ৰিলিফ ফাণ্ডত এক কোটি টকা দিব পাৰে ডি জি পিক মই ক'লোঁ যে আপুনি পৰীক্ষা কৰি দিয়ক ডি জি পিয়ে মোলৈকে এখন লিখিত পত্ৰ পঠালে যে এই গোটেই লেনদেন ছাছপিচিয়াছ আমি মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিত এই টকা ল'ব নালাগে মোৰ সন্দেহ হ'ল তদন্তৰ নিৰ্দেশ দিলোঁ লাহে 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 এটা এটাৰ পিছত এটাকৈ এনেকুৱা বত্ৰিশটা ঘটনা আমাৰ চকুলৈ আহিল আজি আমাৰ কেবিনেটে যিহেতু এই গোটেই ট্ৰেডিং বা ব্ৰ'কাৰেজ বা ইয়াৰ লেনদেন ইণ্টাৰনেটত হৈছে কেইবাখনো ৰাজ্যও জড়িত হৈ থাকিব পাৰে সেইবাবে এই গোটেই ঘটনাৰ তদন্তৰ দায়িত্ব চেণ্ট্ৰেল বোৰো অব ইনভেষ্টিগেশ্যন চমুকৈ যাক চি বি আই বুলি কোৱা হয় চি বি আইক অৰ্পণ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্যৰ মুখ্য সচিবে ইতিমধ্যে চি বি আইৰ ডাইৰেক্টৰৰ লগত কথা পাতিছে আৰু তেওঁলোকেও এই অভিযোগৰ তদন্ত কৰাৰ বাবে আগ্ৰহ প্ৰকাশ কৰিছে মই নিজেও কেন্দ্ৰীয় গৃহমন্ত্ৰী ডাঙৰীয়াক সাক্ষাৎ কৰি এই তদন্তৰ দায়িত্ব যাতে চি বি আইয়ে লয় তাৰ বাবে যোৱা সপ্তাহত অনুৰোধ জনাই আহিছিলো মই ভাবোঁ চি আইৰ তদন্তই ঘটনা পোহৰলৈ আনিব মই দুটা কথা ৰাইজক অনুৰোধ কৰিম ধনৰ লেনদেন কৰাৰ অনুমতি দুটা সংস্থাই দিয়ে যদি সাধাৰণ ধনৰ লেনদেন ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ লাইচেন্স লাগে আৰু ষ্টকত ট্ৰেডিং কৰিবৰ কাৰণে চে বি চিকিউৰিটি এক্সেঞ্জ বোৰ্ড অৱ ইণ্ডিয়াৰ অনুমতি লাগে এই দুইটা সংস্থাৰ অনুমতি নহ'লে কোনেও ধনৰ লেনদেন কৰিব নোৱাৰে আপোনালোক সাৱধান হ'ব সহজ টকাৰ লোভত পৰি নিজৰ সাঁচতীয়া ধনখিনি যাতে কোনো কাৰণতে হেৰাই নাযায় কোনোবাই বিয়াৰ কাৰণে টকা সাঁচি ৰাখে কোনোবাই ঘৰ বনাবৰ কাৰণে টকা সাঁচি ৰাখে আমাক সুদ সুদ যদি আমি লাগে আমি বেংকত টকা জমা থ'ব লাগে আৰু বেংকে যিখিনি সুদ দিয়ে সেইখিনিয়ে নাৰ্য সুদ ইয়াতকৈ অধিক আশা কৰাও ভুল আৰু আমি অধিক আশা কৰিবও নালাগে যি নহওক এই গোটেই চি বি আইৰ তদন্তই গোটেই ঘটনা পোহৰলৈ আনিব আৰু মই আশা কৰোঁ যে এই ঘটনাৰ তদন্তই যিমান মানুহৰ ওপৰত আমাৰ সন্দেহ আছে সকলো সন্দেহ দূৰ কৰাত সহায় কৰিব আজি কেবিনেটত আমি আৰু দুটা নিৰ্ণয় লৈছিলোঁ বিশেষকৈ অৰুণোদয় আৰু ৰেচন কাৰ্ড ইয়াৰ বিষয়ে মই আলোচনা আপোনালোকৰ লগত আগতেও কৰিছোঁ মই নতুনকৈ এই বিষয়ে আলোচনা কৰিব খোজা নাই মাত্ৰ ইমানখিনিয়ে মই জনাব খোজো যে অহা ঊনৈছ তাৰিখে অৰুণোদয় নতুন হিতাধিকাৰী অন্তৰ্ভুক্তিকৰণৰ কাম আমি হাতত ল'ম আৰু ৰেচন কাৰ্ড নথকা সোতৰ লাখ ব্যক্তিক বা জনসংখ্যাক আমি নতুনকৈ ৰেচন কাৰ্ড দিয়াৰ কামো অহা ঊনৈশ তাৰিখৰ পৰা আমি আৰম্ভ কৰিম এতিয়া মই আজিৰ কেবিনেটত লোৱা এটা গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ বিষয়ে আপোনালোকক ক'ব খুজিছো দন্তৰ্জাতিক সংস্থা এই সংস্থাটোৱে চিভিল এভিয়েচনৰ পৰা আৰম্ভ কৰি মিলিটেৰী এভিয়েচনলৈকে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ পৰা মেচিন লাৰ্ণিঙলৈকে ৰবটিক্সৰ পৰা ইলেক্ট্ৰনিক ভেহিকুললৈকে ইয়াৰ ছফ্টৱেৰসমূহ বনায় আৰু তেওঁলোকে এই গোটেই ইণ্ডাষ্ট্ৰীটোৰ মেন আৰু মেচিন এই দুয়োটাক এক প্ৰকাৰে নিয়ন্ত্ৰণ কৰে ভাৰতত এয়াৰফৰ্ছে লোৱা ৰাফেলৰ দৰে বিমানৰো যিটো ক'ব লাগে যে অপাৰেচন এণ্ড মেইনটেনেন্সৰ যিবিলাক বেকৰুম কাম এই ডাচেল বুলি ইণ্ডাষ্ট্ৰীটোৱে কৰে আৰু তেওঁলোক এটা আন্তৰ্জাতিক সংস্থা অসমৰ যুৱ প্ৰজন্মক এই নতুন উদ্যোগবিলাকত চিভিল এভিয়েচন আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ মেচিন লাৰ্নিংছ কোৱাণ্টাম ফিজিক্স বা ইলেক্ট্ৰিক ভেহিকেল ৰবাটিক্স এইবিলাকৰ ওপৰত শিক্ষা দিবৰ কাৰণে আৰু যুৱ প্ৰজন্মক এনে এনে উদ্যোগলৈ আকৰ্ষিত কৰিবৰ বাবে এই দছাল কোম্পেনীয়ে আছাম ইঞ্জিনিয়াৰিং কলেজত এটা ইনফ্ৰাষ্ট্ৰাকচাৰ চেণ্টাৰ অৱ এক্সেলেঞ্চ তৈয়াৰ কৰিব ইয়াত তেওঁলোকে দুশ কোটি টকা ব্যয় কৰিব আৰু অসম চৰকাৰে চল্লিছ কোটি টকা ব্যয় কৰিব আৰু ইঞ্জিনিয়াৰিং কলেজত আমি হাব হিচাপে লৈ অসমৰ পঞ্চাছখন কলেজলৈ এই শিক্ষাক আমি সম্প্ৰসাৰণ কৰিম অৰ্থাৎ ফিউচাৰ ইণ্ডাষ্টিজৰ কাৰণে অসমৰ যুৱ প্ৰজন্মক সজাই পৰাই তোলাৰ ই এটা মহত্বাকাংক্ষী পৰিকল্পনা আমাৰ ৰাজ্য এতিয়া দেশৰ অগ্ৰগামী ৰাজ্যবিলাকৰ লগত খোজ পেলাব খোজে দাসেলে ইয়াৰ আগত কৰ্ণাটক আৰু তামিলনাডু চৰকাৰৰ লগত এনেকুৱা ধৰণৰ চেণ্টাৰ অৱ এক্সেলেঞ্চ পতাৰ বাবে চুক্তিবদ্ধ হৈছে আমি অসম তৃতীয়খন ৰাজ্য যি এনেধৰণৰ অত্যাধুনিক চেণ্টাৰ অৱ এক্সেলেঞ্চ স্থাপন কৰিবৰ বাবে আগবাঢ়ি আহিছে কেইদিনমান আগতে আই আই টি গুৱাহাটী আৰু এয়াৰ বাছৰ মাজত যোনে নেকি গোটেই বিমানবিলাক নিৰ্মাণ কৰে আমি যে ইণ্ডিগোত উঠো ভিষ্টাৰাত উঠো এই বিমানবিলাক এয়াৰ বাছে বনোৱা এই এয়াৰ বাছ আৰু আই আই টিৰ মাজত মানৱ সম্পদ সৃষ্টিৰ বাবে এভিয়েশ্যন ইণ্ডাষ্ট্ৰিত মানৱ সম্পদ সৃষ্টিৰ বাবে এখন চুক্তি স্বাক্ষৰিত হৈছিল তাৰ এসপ্তাহৰ পিছত দাসেলৰ লগত আমাৰ এই পৰিকল্পনা অসম আকৌ উন্নতিৰ পথত জয় আই অসম বোল এই ধৰণৰ নীতিক সৰুগত কৰি আজি আমি আগবাঢ়ি গৈছোঁ কেবিনেটত কোকৰাঝাৰৰ বাবে এটা ভাল খবৰ এশ এঘাৰ কোটি টকা খৰচ কৰি এখন অত্যাধুনিক ষ্টেডিয়ামৰ ষ্টেডিয়ামৰো আজি পৰিকল্পনাক কেবিনেটে মঞ্জুৰি দিয়ে গুৱাহাটীৰ ডাউনটাউন হস্পিটেলৰ সন্মুখতো এখন উৰণ সেতু যাক অহা বছৰ এপ্ৰিলৰ ভিতৰত আমি নিৰ্মাণ কৰি সমাপ্ত কৰিম তেনেকুৱা আন এক পৰিকল্পনাকো কেবিনেটে আজি মঞ্জুৰি দিয়ে গুৱাহাটীৰ চিৰিয়াখানাকো সজাই পৰাই তোলাৰ বাবে আজিৰ কেবিনেটে এখন সুন্দৰ আঁচনিত অনুমোদন জনায় এতিয়া মই আহো এটা ঘটনালৈ যোৱা বিধানসভাত আমি আমাৰ অসমত আমাৰ নিজৰ মানুহখিনিৰ ভূমিৰ অধিকাৰ সুৰক্ষিত কৰাৰ বাবে কেইবাখনো গুৰুত্বপূৰ্ণ আইন আমি সদনৰ মজিয়ালৈ লৈ আহিছিলো নতুন আইনৰ কথা মই বাদ দিছো লোকপ্ৰিয় গোপীনাথ বৰদলৈ যেতিয়া অসমৰ মুখ্যমন্ত্ৰী আছিল তেখেতে এটা সিদ্ধান্ত লৈছিলে যে ট্ৰাইবেল বেল্টেন ব্লকত জনজাতি চিডিউল কাষ্ট আৰু প্ৰটেক্টেড ক্লাছৰ লোকহে বাস কৰিব পাৰিব প্ৰটেক্টেড ক্লাছ কোন কোন তাৰ এখন ডাঙৰ তালিকা আছে গুৱাহাটী মহানগৰীৰ গাতে লাগি থকা এটা ট্ৰাইবেল বেল্টেন ব্লক হৈছে সোণাপুৰ দৰং আৰু মৰিগাঁৱৰ চৰ অঞ্চলৰ পৰা যোৱা কিছুদিন ধৰি এই সোণাপুৰ অঞ্চললৈ জনস্ৰোত বৈছিলে জাগিৰোদ লাহৰিঘাট দৰঙৰ পৰা প্ৰায় দহ হাজাৰ লোক সোণাপুৰত আহি ঘৰ বনোৱা আৰম্ভ কৰিছিলে আৰু এই গোটেই এৰিয়াটো ট্ৰাইবেল বেল্ট এন ব্লক ইয়াৰ ফলত আমাৰ দুটা ক্ষতি হয় এটা ট্ৰাইবেল বেল্ট এণ্ড ব্লকত তেওঁলোকে ঘৰ বনাই জনজাতি লোকৰ ভূমিৰ অধিকাৰ খৰ্ব হয় আৰু দ্বিতীয় আমাৰ ক্ষতি ক'ত হয় এই যে দহ হাজাৰ সন্দেহযুক্ত লোক সোণাপুৰ ডিমৰীয়ালৈ আহিলে তেওঁলোক এতিয়াতো সোণাপুৰৰ ভোটাৰ হ'ব আৰু সোণাপুৰৰ ৰাজনৈতিক মানচিত্ৰত তেওঁলোকে প্ৰভাৱ পেলাব এনেকৈ অসমৰ এটা এটাকৈ সমষ্টিক আমাৰ ৰাজনৈতিক ভাগ্য নিয়ন্ত্ৰাৰ ৰূপত এছাম লোক নিজকে আগবঢ়াই লৈ গৈ আছিল আৰু আমাৰ জাতিটো মৌন হৈ আছিল সোণাপুৰৰ ট্ৰাইবেল বেলটেন ব্লক দিছপুৰৰ গাতে লাগি থকা তাক উচ্ছেদৰ বাবে কোনেও পৰিকল্পনা কৰা নাছিল যোৱা সাতদিন ধৰি আমি সোণাপুৰৰ ট্ৰাইবেল বেল্ট এন ব্লকৰ পৰা নন প্ৰটেক্টেড ক্লাছৰ লোকসকলক উচ্ছেদ কৰাৰ ব্যৱস্থা হাতত লৈছিলো আৰু মানুহবোৰ আঁতৰিও গৈছিলে কোনোবা দৰঙলৈ গৈছিলে কোনোবা মৰিগাঁৱলৈকে গৈছিলে বিভিন্ন স্থানত তেওঁলোক গুচি গৈছিলে যোৱাকালি কংগ্ৰেছ দলৰ নেতাসকলে তেওঁলোকক উৎসাহ যোগোৱা আৰম্ভ কৰিলে ট্ৰাইবেল বেল্ট এন ব্লক বিজেপিয়ে বনোৱা নাই কংগ্ৰেছে বনাইছিলে আৰু এতিয়া কংগ্ৰেছৰ প্ৰশ্ন কৰা আৰম্ভ কৰিলে যে আপোনালোকে কোনোবাই দখল কৰে আৰু তেওঁ যদি প্ৰটেক্টেড ক্লাছৰ ভিতৰত নপৰে চৰকাৰেতো উচ্ছেদ কৰিবই লাগিব উচ্ছেদ আগবাঢ়ি গল কংগ্ৰেছ দলে সাংবাদিক মেল পাতিলে উচ্ছেদৰ সিংহভাগ কাম হৈ যোৱাৰ বাবে আৰক্ষী কিছু তাৰ পৰা আঁতৰি আহিছিলে আৰক্ষীৰ সংখ্যা কমি যোৱাৰ লগে লগে এই লোকসকলে অদ্ভুতভাৱে সংগবদ্ধ হৈ সোণাপুৰত নথকা মানুহ ওচৰৰ পৰা মাতিলৈ আহিলে আৰক্ষীৰ দলত আক্ৰমণ চলালে ৰেল পৰ্যন্ত ৰখাই দিলে ৰেল লাইনত বহি লাঠি ডাও কোঠাৰ আৰক্ষীক অদ্ভুতভাৱে আক্ৰমণ কৰিলে আৰু এই আক্ৰমণৰ সময়ত ব্যৱহাৰ কৰা শ্লোগানবিলাক বাংলাদেশত কিছুদিন আগতে ঘটা ঘটনাত ব্যৱহাৰ কৰা শ্লোগানবিলাক দুয়োটাই সম্পূৰ্ণ এক ধৰণৰ আছিল অৰ্থাৎ অসমত মৌলাবাদৰ উত্থান আমি যোৱাকালি ছশখ্য আমি দেখা পালোঁ মই বিমানত আছিলোঁ বিমানৰ পৰা নমাৰ লগে লগে মোক পুলিচে ঘটনাৰ প্ৰতিবেদন দিলে মই এটাই নিৰ্দেশ দিছিলোঁ যে উৰে ৰাতি কাম কৰি আমি সেই অঞ্চলটোক সুৰক্ষিত কৰিব লাগিব পুলিচৰ গুলীচালনা হ'ল দুজন লোকৰ মৃত্যু হ'ল কিছু লোক আহত হ'ল আৰু বাইছজন চৰকাৰী বিষয়াও আহত হ'ল অৱশেষত আমি সেই ভূমিক পুনৰ সুৰক্ষিত কৰিবলৈ সক্ষম হ'লোঁ সোণাপুৰৰ ট্ৰাইবেল বেলটেন ব্লকৰ পৰা আমি পৰ্যায়ক্ৰমে আমি যাক অনাকাংক্ষিত লোকসকলক আমি এভিকশ্যন কৰিম কাম আৰম্ভ হৈছোঁ কৰিছোঁ কংগ্ৰেছ দলে উচতাই নিদিলে আমাৰ জাতি সুৰক্ষিত হ'ব কংগ্ৰেছ দলক এটাও ভোট দিয়া মানে আমাৰ জাতিটোৰ ভৱিষ্যতত আমি নিজেই আমাৰ কফিনত গজাল মৰা ধৰণৰ অৱস্থা হয় তাক যোৱাকালি সোণাপুৰৰ ঘটনাই আকৌ এবাৰ আমাক মৰ্মে মৰ্মে উপলব্ধি কৰোৱালে গৰুখুটি সোণাপুৰ এই অঞ্চলবিলাকত আজি আমি খিলঞ্জীয়াৰ স্বাৰ্থ সুৰক্ষিত কৰাৰ কাৰণে অবিৰাম কাম কৰিছো মোক বহুত মানুহে কয় ছাৰ আমাৰ ইয়াতো আছে আমাৰ ইয়াতো উচ্ছেদ কৰক আমাৰ ইয়াতো উচ্ছেদ কৰক আমি কেইজনমানেই মানুহ এটা এটাকৈ আমি প্ৰচেষ্টা কৰি যাম যিমানখিনি কৰিব পাৰোঁ জাতিটোক সুৰক্ষিত কৰাৰ বাবে আমাৰ প্ৰচেষ্টা অব্যাহত ৰাখিম আজি সোণাপুৰৰ ৰাইজেও আমাৰ প্ৰচেষ্টাক সঁহাৰি দি ওলাই আহিছে জনজাতি লোকসকলো ওলাই আহিছে মই ভাবোঁ যে জনতাই যেতিয়া চৰকাৰক সম্পূৰ্ণ সমৰ্থন দিয়ে চৰকাৰেও আৰু অধিক সাহসেৰে কাম কৰিবলৈ আগবাঢ়ি যায় মই আশা কৰো ৰাইজে সমৰ্থন দিব অসমত আমি খিলঞ্জীয়াৰ স্বাৰ্থক আমি সুৰক্ষিত কৰিম শেষত আকৌ এবাৰ অনুৰোধ কৰিম আটাইকে ভাৰতীয় জনতা পাৰ্টীৰ আমি সদস্য পদ গ্ৰহণ কৰিলো নে নাই যিসকলে এতিয়াও গ্ৰহণ কৰিবলৈ বাকী আছে নিৰ্ধাৰিত মোবাইল নম্বৰত ফোন কৰি আপোনালোকে যেন ভাৰতীয় জনতা পাৰ্টীৰ সদস্য পদ গ্ৰহণ কৰে আকৌ এবাৰ অহা পোন্ধৰ তাৰিখৰ পৰীক্ষাৰ বাবে সাজু হোৱা সকলোকে মই আকৌ এবাৰ শুভকামনা জনালো লগতে অনুৰোধো কৰিম আমাৰ নাম যাতে কেতিয়াও দুৰ্নামত পৰিণত নহয় আৰু আইনে যিয়ে ব্যৱস্থা নলওক কিয় আমি যাতে আমাৰ অসমখনক কেতিয়াও পৰীক্ষাত নকল কৰা আন ব্যৱস্থা হাতত লোৱা এনেকুৱা ধৰণৰ বদনামৰ পৰা আমি যাতে আমাৰ ৰাজ্যখনক সম্পূৰ্ণভাৱে মুক্ত কৰি ৰাখিব পাৰোঁ আকৌ এবাৰ আপোনালোকক ধন্যবাদ জনাইছোঁ মই চাই আছোঁ যে মই কথা কৈ আছো মোৰ কথা বহুকেইজন ব্যক্তিয়ে চাই আছে মোৰ ব্ৰডকাষ্ট চাই আছে ৰাকেশ ৰাজবংশী বিনোদ উপাধ্যায় পপী বৰা ৰুনু কোঁৱৰ চয়নিকা ভূঞা দীপু কুমাৰ দাস নিপুমণি নাথ পাৰ্বিন চুলতানা মৃদুল বৰ্মন সুন্দৰ লাল এখেত হাৰিয়ানাৰ পৰা আমাৰ বিধায়ক সুশান্ত বৰগোহাঁইয়ে ব্ৰডকাষ্ট চাই আছে দুগেন্দ্ৰ চেংগুইন স্বৰ্গীয়াৰী কৰণ ৰাভা অনুৰাধা শৰ্মা দেৱজিত ফুকন ৰাজা ৰংহাং লে ধ্ৰুৱজ্যোতি দাস নিৰ্মালী পাও অমে সকলোকে নৱকলিতা সকলোকে মই ধন্যবাদ জনাইছোঁ আৰু আপোনালোকে আশীৰ্বাদ কৰি থাকিব শুভকামনা আমালৈ আগবঢ়াই থাকিব জাতিটো আৰু অসমৰ কাৰণে কাম কৰি যাম দাচেলৰ দৰে কাম এয়াৰ বাছৰ দৰে কাম আগত কেতিয়াও হোৱা নাছিল কিন্তু আমি ন নতুন অসম এখন নিৰ্মাণ কৰিব পাৰিম আৰু এই ধৰণৰ কামক যদি আমি আগুৱাই লৈ যাওঁ তেতিয়াহ'লে আমি সঁচাকৈয়ে অসমক ভাৰতৰ পাঁচখন শক্তিশালী ৰাজ্যৰ ভিতৰতো প্ৰতিষ্ঠা কৰিব পাৰিম বহুত বহুত ধন্যবাদ আকৌ সকলোকে শুভেচ্ছা জনালোঁ